নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দেৱাশিষ ভিডিঅ'। আজি মই পাভৈলৈ আহিছোঁ। পাভৈত আপোনালোকক মই মেলা দেখুৱাম, মেলাৰ লগতে ডিঙি চিঙি ফুটা এনেকুৱা কিবা কিবি দেখুৱাম। আজি ভিডিঅ'টো বহুত ধুনীয়া হ'ব, চাই থাকিব, স্কিপ নকৰাকৈ ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে। আৰু মোৰ লগত এটা সৰু ইউটিউবাৰ আছে, আমি দুয়োটা একেলগৰ। ইয়াৰ এটা ইউটিউব চেনেল আছে, চেনেলটো অসীম হাজৰিকা, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু ভিডিঅ' ইয়াৰ ভিডিঅ' ভাল লাগিলে লাইক কৰিব। আহক তেতিয়াহ'লে পলমকৈ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পাভৈ মেলা চাবলৈ গৈ আছোঁ। তাত মানে ডিঙি ফুটোৱা হয়, মানে কলা ভাৰে ডিঙি ফুটাই দিয়ে, জিভা চিভা ফুটাই দিয়ে। ভালকৈ দেখুৱাই আছোঁ, বহুত মানুহ আহে তালৈ। আপোনালোক যদি অহা নাই, আহিব পাৰে, অহা বছৰলৈ আহিব। গৰু বিহু দিনা হয়, পাভৈ পাঁচজালি দলঙৰ ওচৰতে হয়। আৰু এইটো অসীম, ইয়াৰ এটা ইউটিউব চেনেল আছে, ছাবস্ক্ৰাইব মাৰি দিব দেই। কৈছিলোঁ অথনি, তাৰপৰা এইটো দাদা এটা আছে, বিকি দাদা, ইয়াৰো ইউটিউব চেনেল এটা আছে, দাদাটো ইউটিউব চেনেল এটা আছে। আপোনালোকে কিন্তু ভিডিঅ'কেইটা চাব, বিকি হাজৰিকা নামৰ এটা ইউটিউব চেনেল আছে, ছাবস্ক্ৰাইবটো কৰি দিব আৰু নিজৰ বুলি। তাৰপিছত মোৰটো মই দেখুৱাই আছোঁ, চাই থাকিব আৰু লাইক কৰিব দেই আপোনালোকে। এটা কিটা ভিডিঅ' লাইক কৰিব, ভাল লাগিলে এটা লাইক কৰি দিব। এজন আহি পাইছে, দহটি দহটি বহুতো কিবা কিবি দেখুৱাই দেখোঁ, চাই থাকক ভিডিঅ'টো লাষ্টলৈকে। কেপ নকৰা চাই থাকোঁ, বাপৰে মানুহ কেনেকৈ চাওক, মানুহ চাওক না বোলে চেলফি ষ্টিক এডাল কিনে। ইয়াৰ মানে নাছিল ব্লগিং ভিডিঅ' বনাবৰ কাৰণে বোলে কিনে। মোৰ আছে বাৰু এডাল কিনি লৈ, দাম দৰ মিলাওঁ আপোনালোক দেখুৱাওঁ, চাই থাকক ভিডিঅ'। আৰু ডিঙি ফুটা দেখাম দেই, কাটি নিদিব, চাই থাকক। কিনিছোঁ নাই মানে দাম দৰটো মিলাওঁ, মানে কিনিম আৰু। কওক দামবিলাক, খালি ভয় খোৱা দাম নক'ব আৰু। 130 পৰিলে, মই 130 দিয়ে লৈছিলোঁ বাৰু মোৰ দাম। 130 ইয়াৰ আনবক্সিং কৰা ভিডিঅ' দেখাম বাৰু আপোনালোক। দেখাবা আনবক্সিং কৰা ভিডিঅ'। পুৰা ইয়াৰ পেকেজিং কি কৰি থ'ব, ইয়াৰ ফটো কৰিব লগতে আৰু। বাঁহী এটা কিনিম, বাঁহী কিনা হয় দেখুৱাম আপোনালোকে। এটা কথা বেয়া নাপাব, ডিঙি ফুটাটো দেখুৱা দেৰি হৈ আছে, মানে অলপ দেৰিকৈ দেখাব। মানে প্ৰথমতে সিহঁতক কিবা কিবি কৰি ল'ব লাগে, খোৱা বোৱা পাৰিলে কিবা মন্ত্ৰ চন্ত্ৰ মাতি ল'ব লাগে, সেইকাৰণে দেৰি হৈছে। বেয়া নাপাব, চাই থাকিব ভিডিঅ'টো। মই এতিয়া মানে বাঁহী এটা কিনি লওঁ, বনাই সেইটো এটা লগৰীয়া পালোঁ লওক। বাঁহী বাঁহী চাওক, এইখন মই কম দামতে কিনি দিছোঁ, 20 টকা ল'লে আপোনালোকে কিনিব পাৰে কেতিয়াবা আহিলে। চাওক জিভা ফুটাই দিছে, চাওক জিভা ফুটালে, জিভা ফুটোৱা হৈছে আৰু ডিঙি ফুটাবলৈ আছে। সেই চাওক জিভা ফুটাইছে, মই আপোনালোকক দেখুৱাই দিছোঁ, চাই থাকক। আগৰবিলাক চব আগে আপোনালোকে ভাবিব চাগে জিভা ফুটোৱা নাই বাহিৰে দি। সেই চাওক ভালকৈ লাগিছে জিভা, চাওক ফলা ভৰাই দিছে, জিভা মাজেদি ভৰাই দিছে, চাওক ঘৰুৱাটো দেখুৱাব নহ'লে মানে আগলৈ গুচি গৈছিলোঁ। এয়া চাওক, এয়া তিনিডাল ভৰাইছে জিভাৰ মাজেদি, চাওক না, চাওক মিছাকৈ কোৱা নাই, সঁচা কথা, জিভাৰ মাজত তিনিডাল ভৰাই, চাওক না। চব মানুহে এনেকৈ ঘূৰাইছে, চাওক ভিডিঅ'। প্লিজ ভিডিঅ'টো লাইক কৰিব দেই, তেওঁলোকলৈ চাই ভিডিঅ'টো লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। চাওকচোন কিমান কষ্টৰে জিভা ফুটাইছে, তেওঁলোকলৈ চাই এটা লাইক কৰি। তলত একে ফুটোৱা দেখাব, ফুটোৱা নাই, চালে জিভা ফুটোৱাটো। এতিয়া দেখুৱাম ডিঙি ফুটোৱা, চাই থাকক ভিডিঅ'টো, স্কিপ নকৰিব, চাই থাকক। বহুত থকানক হৈছে, এতিয়া ডিঙি ফুটোটো চাই থাকক। নাই ইমানে মানুহ, হাজাৰৰ ওপৰত হৈছে মানুহ, বহুত মানুহ। অসীমেও ভিডিঅ' কৰি কৰি গৈ আছে, আপোনালোকক দেখুৱাইছোঁ। চাওক ইয়াতে ডিঙি ফুটাব, এয়া চাওক কলা, এয়া কলা দেখিছে, এয়া কলা ডিঙিত ভৰাই দিয়ে। মই আপোনালোকক দেখুৱাইছোঁ, এয়া চাওক কলা ডিঙিত ভৰাই, সকলোখিনি দেখুৱাইছোঁ, চাই থাকক ভিডিঅ'। পানীৰ মাজত আহিছোঁ, এয়া চাওক পানীৰ মাজত আছোঁ, নাও চাওত নাই বাৰু, খোজকাঢ়ি আহিছোঁ, বেছি পানী নহয়। এইখন চাওক ব্ৰিজ, পানীৰ মাজত আছোঁ, আপোনালোকক মই দেখুৱাবৰ কাৰণে পানী সোমাইছোঁ, ভাবক দেখুৱাবৰ কাৰণে পানী সোমাইছোঁ, এনেই নোসোমালোঁ। সেইকাৰণে লাইক এটা কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব এটা, আপোনালোকক দেখাবৰ কাৰণে কিমান কষ্ট কৰিছে, পানী সোমাই দিব, লাইক চাওক, মানুহ চাওক।
Thank you.
সামৰিলোঁ। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক এটা, ছাবস্ক্ৰাইব এটা কৰি দিব।